হেল্ল' বন্ধু বান্ধৱীসকল, আজি আমি নতুন এটা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি আমি বনাবলৈ লৈছোঁ চিকেন পকৰা। তাৰ বাবে লৈছোঁ এয়া চিকেন, এটা আন্দা লৈছোঁ, নেমু ৰস লৈছোঁ, ইয়াতে জিৰা ধনিয়া গুড়ি আৰু গৰম মছলা লৈছোঁ, জালুকৰ গুড়ি লৈছোঁ, এয়া আদা নহৰু মই দি গৈছোঁ, আপোনালোকে চাই যাব। এয়া মই আদা নহৰু 1.5 চামুচ দিছোঁ। ইয়াতে মই আন্দাজমতে নিমখ দিছোঁ। এয়া গৰম মছলা আৰু জিৰা ধনিয়া গুড়ি একেলগে মিক্স কৰি দিছোঁ। আপোনালোকে চাগৈ দেখিবলৈ পাইছে কালাৰকেইটা। ইয়াতে মই জালুকৰ গুড়িখিনিও দি দিছোঁ আৰু জলকীয়া গুড়িখিনি দি দিছোঁ। এয়া নেমু ৰস লগত মিলাই দিছোঁ। এইখিনি মই এতিয়া আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি থওঁ। অভাৰনাইট থ'লেও বহুত ভাল হয়, কিন্তু এতিয়া ৰেচিপিৰ কাৰণে মই আধা ঘণ্টাই থওঁ। আৰু পিছত আৰু কি এড কৰিম আপোনালোকক দেখাই থাকিম, আপোনালোকে চাব। ধনিয়া অলপ এনেকৈ হাতৰ তলুৱাতে মোহাৰি পেলাই দি দিছোঁ, গোন্ধটো ভাল আহিবলৈ। আপোনালোকে দিবও পাৰে, স্কিপো কৰিব পাৰে। ইয়াতে মই এটা ডিম দি দিছোঁ, ইয়াতে মই অলপ পিঠাগুড়ি দি দিছোঁ আৰু লগতে অলপ কৰ্ণফ্ল'ৰ দি দিম। চামুচৰ 2 চামুচ জোখৰ দিলোঁ। আহক আমি ভাজিবলৈ যাওঁ। এয়া মই কেৰাহী পাতিলোঁ, তেলো গৰম হৈছে। অতিৰিক্ত তেল গৰম হ'ব নিদিওঁ, অলপ কমকৈ গৰম দিছোঁ। এয়া মই এপিচ এপিচকৈ চিকেন পকৰা দি গৈছোঁ। মই আকৌ আধা ভাজি পেলাই উঠাই দিম, আকৌ ভাজিম পিছত, তেতিয়া মচমচীয়া হ'ব। জুইটো কমাই দিছোঁ। এয়া মই ইলুটি কৰি দিছোঁ। মই 80% ভাজি পেলাই এয়া নমাইছোঁ। আকৌ মই ছেকেণ্ড আকৌ ভাজিম 5 মিনিটৰ পাছত। আকৌ মই ছেকেণ্ডখিনি দি গৈছোঁ। এইখিনিও একেভাৱে মই ভাজি ল'ম, হাফ ফ্ৰাই কৰি ল'ম 80%, তাৰপিছত আকৌ ভাজিম, আপোনালোকক দেখুৱাম। মই 5 মিনিটৰ মূৰত আকৌ দি দিছোঁ প্ৰথমে ভাজি লোৱাখিনি। এনেকৈ মই এতিয়া চিমৰ পৰা বহাই দিছোঁ গেছটো। এতিয়া মই 3 মিনিট ভালকৈ ভাজি ল'ম,
ভাজি লৈ আপোনালোকৰ ওচৰত ছাৰ্ভ কৰি দেখুৱাম। হেল্ল' বন্ধু হ'ল ক হেল্ল' বন্ধু বান্ধৱীসকল, এয়া মই চিকেন পকৰা বনাই আপোনালোকৰ ওচৰত ছাৰ্ভ কৰিলোঁ। আৰু যদি ভাল পায় বনাই খাব আৰু আমাৰ কমেণ্টত লিখিব। আজিলৈ আহোঁ।